আমি অতি কঠোৰ হৈছোঁ আৰু চি বি আইক দিয়াৰ পাছত বেলেগ প্ৰশ্নৰ অৱতাৰণা হ'ব বুলি মই নাভাবোঁ চি বি আই হৈছে দেশৰ সকলোতকৈ শীৰ্ষতম তদন্তকাৰী সংস্থা গতিকে চি বি আইয়ে পুংখানুপুংখভাৱে তদন্ত কৰিব বুলি মই দৃঢ়ভাৱে বিশ্বাসী আৰু এই ক্ষেত্ৰত চৰকাৰ অতি কঠোৰ সেইকাৰণে আমি চি বি আইক ইমিডিয়েটলি দিছোঁ এই ঘটনাটো আৰম্ভ হোৱাৰ বা হুলস্থুল হোৱাৰ পোন্ধৰ দিনৰ ভিতৰত চি বি আইক দিয়া এনেকুৱা উদাহৰণ বহুত কম দেখা যায় আমি এই ক্ষেত্ৰত অতি কঠোৰ আৰু কোনো ধৰণৰ কম্প্ৰমাইজ নকৰোঁ সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৌৰাহিত্যত বহা কেবিনেটে এই গোটেই ঘটনাটোৰ তদন্ত কৰিবলৈ চি বি আইক প্ৰদান কৰিছে গতিকে চি বি আই মোৰ মতে চি বি আই অতি সোনকালে অসমলৈকে আহিব আৰু এই কথাটোৰ কোনে কোনে কেলেংকাৰীত জড়িত য'তে নাথাকক এই কেলেংকাৰীত জড়িতসকলক ধৰিব পৰা যাব চাওক এটা কথা আপোনালোকে মই কৈছোঁ পোন্ধৰ দিনমান হ'ল পোন্ধৰ দিনৰ ভিতৰত চি বি আইক দিয়া গৈছে গতিকে কোনোবা যদি আছে তেওঁলোক পৰিব চি বি আইৰ পৰাও কোনো বাচিব নোৱাৰে আমি দৃঢ়ভাৱে বিশ্বাসী যে আমি কোনো নাই কাৰণ চি বি আই আহিবই গতিকে চি বি আইতো চি বি আইটো মাতিবই কেইদিনমান পাছতে গমেই পাব মই আকৌ কৈছোঁ আমি মোৰ সতীৰ্থসকলৰ লগত মই কথা পাতিছোঁ মই দৃঢ়তাৰে কওঁ আমাৰ কোনো নাই ওলটাই কংগ্ৰেছ দলৰে নেতাকর্মী এই কথাটো জৰিত ৰকা বাতৰি পইছোঁ। বাতরি বাতৰিটো আপোনালোকৰ টিভি পেপাৰতে পইছোঁ। ওদিকে বিজেপির কোনোবা আছে বুলিত মই নাহাবো। থাকিলেও এৰী না যায়। এৰী এৰীয়া নহব। জুনেই নহক মুঠতে। কেলেংការি জৰিত জুন দলের নহক তেও সিবিআই আউটালৈকে আহিবই তেও বিপদত পৰিবই। আপুনি বিছৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড। গুগল প্লে স্টোৰত পাব এই নিউজ এইটিন এপ।